অর্জুনে শ্রীকৃষ্ণক কৈছে যে হে প্রভু হে বন্ধু তুমি এনেকুৱা এটা বাক্য মোৰ বেৰত লিখি দিয়া যিটো বাক্য মোৰ সুখত চালে মোৰ দুখ লাগে যিটো বাক্য মোৰ দুখত চালে মোৰ সুখ লাগে শ্রীকৃষ্ণ যেটা লিখি দিছিল জীবন ঘন্টে কিয় সেইটো মনত রাখিলে আমি কেতিয়াবা উৎসাহ পাওঁ কেতিয়াবা নিৰাশ হয় কেতিয়াবা দুখ লাগে সুখৰ সময়ত কেতিয়াবা দুখৰ সময়ত সেইটো আকৌ উৎসাহ দিয়ে গতিকে ভালকৈ থাকিব লাগে ফূৰ্তিকৈ থাকিব লাগে জীয়াই থাকিব লাগে হয়নে নহয় যিবোৰ বেয়া বুলি জানো সেইবিলাক ৰিস্ক ল'বই ল'বই নালাগে কিমান সুন্দর অভিজ্ঞতা কিমান সুন্দরকে দুখন সংসার চলাই আছে সেইকাৰণে সিরিয়ালখনত মই মনি কেনেকে চুমাত খাব নোৱাৰো এনে মৰমতো সঁচা অর্থত চুমা এটা খাব পাৰি সেইটোতো একো অশালীন নহয় মৰমতহে খায় কিন্তু তাই বিয়া হ'ল নাও বৈশাখ সেইটোৱে ভিতৰ সোমাবলৈ দিব মই চুমা খালে চিৰিয়েলত বাৰু মই তাইকো বাৰু বাদেই দিম মোক সোমাবলৈ দিবনে সেইকাৰণে চুমাটো এনেকৈ বলটো থ্ৰ' কৰা দি থ্ৰ' কৰি দিব সংসাৰো চলি আছে ইখনো চলি আছে সিখনো চলি আছে কেনে বোলে তুলসী গ'লে মৃগ বহু চলে আপুনি যে মই ধুনীয়াকৈ ইয়াত লিংকা মাৰিছে মানুহে আহিনে তাৰ বাইদেউ লগত খোৱা বোৱা কথাটো পাতি পাতিছে মই কৈছো আজিয়ে কৈছো যে এইকেইদিন আমি শ্ব' কৰি আছোতো এখেত একো নালাগে প্লেন খাম প্লেন খাম বুলি কৈছে কষ্ট হয় মই প্লেন নাখাম খাম তই কি খাম মই পাৰিলে হেৰি ঘটা হয় এইটো মানে মোৰ জীৱনৰ যেতিয়া এক্টিং কৰিবলৈ আৰম্ভ কৰিছোঁ এইটো মোৰ জীৱনৰ প্ৰথম সৃষ্টি আছিল মানে দিলে দিছিল আগ মোক তেতিয়া কোনোবাই কোনোবাই দিলে মেন বুলি মাতে আৰু সেইটোকে আমি মুনিম বৰুৱা ছাৰ চিনেমা এই স্ক্ৰিপ্টৰ কোঁৱৰ পুৰ কোঁৱৰখনত সেই দিলে মেনটো কৰিছিলোঁ সেইটো এবাৰ কৈ শুনাই দিওঁ হেল্ল' হেল্ল' এইটো নিজে দিছোঁ দেই হেল্ল' হেল্ল' পৰম শ্ৰদ্ধা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মঞ্চ সফল সামাজিক নাটক যিখন নাটকে দুটা দৰ্শনীৰে আহিলে দৰ্শকৰ অভূতপূৰ্ব সাফল্য লাভ কৰিছে নাটক মা মোৰ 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 দেউতাটো মা মোৰ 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 দেউতাটো প্ৰথম শ্ৰেণী 500 টকা দ্বিতীয় শ্ৰেণী 200 টকা আৰু আপোনালোকৰ মৰমৰ গেলাৰী টিকট বিক্ৰী হ'লে নেকি গেলাৰী মাত্ৰ 100 টকা ধন্যবাদ ধন্যবাদ চাপৰিটো কিন্তু বজালে বহুত ভাল দেই ভাল ভাল মানে আমাৰ কাৰণে ভাল নহয় আপোনালোকৰ কাৰণেহে ভাল গুৰু
উত্তেজনা সেইকাৰণে নাম উলিয়াইছে। তেনেকৈ চাপৰি বজালে বোলে মানে ৰক্ত সঞ্চালন ভাল হয়, সতেজ হাৰ্টৰ কাৰণে ভাল। সেইকাৰণে আমি ভাল পাওঁ বেয়া পাওঁ কথা থাকিলে শংকৰ আমাৰ তেখেতে বাট কাটি থৈ গ'ল কাৰণে আমিবোৰ তাৰ ধূলি গণা হৈ ৰ'লোঁ চব নগাঁও হয়নে। শুনিবলৈ শুনিবলৈ এনেকুৱা অনুষ্ঠানত অলপ চেলফি হয়নে আহি যায়, কিন্তু এইভাগো ৰাখিব লাগে, সতেজ কৰি ৰাখে, ভিতৰি এভাগে ৰাখিব, বাহিৰে চেলফি হয়নে নহয়। এই প্ৰথমে প্ৰণাম ব্ৰহ্ম ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ সঁচাকৈ ভাল লাগিল আমাৰ ফালৰ পৰাহে চাপৰি দেই।